নমস্কাৰ। পোনপ্ৰথমে সকলোকে ৰাম নৱমী পূজাৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ ওচৰতে মন্দিৰ এখন আছে, ৰাম মন্দিৰ, তাতে আমি আহিলোঁ। আমি তিনিওটা সৰু ফেমিলিটো মিলি ইয়াতে শৰাই এভাগ আগবঢ়ালোঁ। আমাৰ প্ৰসাদ কালিয়ে দিব। আজি আমি ইয়াত পঞ্চমৃত খালোঁ আৰু এতিয়া আমাৰ যাবলৈ ওলাইছোঁ। ব'লক আপোনাৰ বাহিৰত এটা ধুনীয়া পৰিৱেশ এটা দেখুৱাওঁ। বহুত ভাল লাগিছে, মন বহুত ফূৰ্তি লাগিছে মোৰ আজি। এইফালে হোম যজ্ঞ হৈছে, এই হোম যজ্ঞ আপোনাৰ 12 ঘণ্টা হ'ব। এভাগ বৰজং বুলি চান্দা এয়া চাওক, এইফালে ইমান ধুনীয়া লাগিছে পৰিৱেশটো চাই।